দুদিনীয়া ভ্ৰমণ সূচীৰে কাইলৈ অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিয়লিৰ ভাগত উপস্থিত হ'ব কাজিৰঙাত আৰু কাজিৰঙাত দেখিবলৈ পোৱা গৈছে তুংগত দেখিবলৈ পোৱা গৈছে প্ৰস্তুতি আৰু প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ প্ৰাক্ষণত কাজিৰঙাত জ্বলোৱা হ'ব 1,00,000 চাকি আয়োজনৰ বুজ ল'লে মন্ত্ৰী অতুল বৰাই কি কাজিৰঙা কি বোকাঘাট এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ স্বদেশে প্ৰস্তুতি তুংগত উঠিছে আৰু এই মুহূৰ্তত মই আছোঁ বোকাঘাটৰ ৰাজহুৱা খেলপথাৰত এই ৰাজহুৱা খেলপথাৰত আজিৰে পৰাই আজি সন্ধিয়াৰ পৰাই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰাৰ প্ৰস্তুতি চলিব ইতিমধ্যে যি সন্ধিয়া ভাগত যিহেতু চাকি জ্বলিব 1,00,000 একেলগে গতিকে প্ৰস্তুতি সন্দৰ্ভত বুজ লৈ আছে স্থানীয় বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাই 1,00,000 বন্দী আজি একেলগে জ্বলিব আজিৰ পৰাই প্ৰস্তুতি হয় দেশৰ মাননীয় যশ ডাঙৰীয়া কাইলৈ কাজিৰঙালৈ আহিব সমগ্ৰ কাজিৰঙাবাসীয়ে নহয় বোকাখাটবাসী ৰাইজ অত্যন্ত উৎসাহিত হৈছে আৰু তেখেতক স্বাগতম জনাবলৈ আশাৰে বাট চাই আছে তেখেত অহাৰ প্ৰাক্ষণত আজি গধূলি বোকাখাট ক্ৰীড়া ষ্টেডিয়ামত এই ষ্টেডিয়ামত প্ৰায় 1,00,000 বন্তি আজি বোকাখাটৰ ৰাইজে জ্বলাব দল সংগঠনৰ সকলো প্ৰতিনিধি স্থানীয় ৰাইজ মিউনিচিপাল বৰ্ড সকলো মিলিত হৈ আজি বন্তি জ্বলাই তেখেতক কাজিৰঙালৈ স্বাগতম জনাব আৰু কাইলৈ কি কি কাৰ্যসূচী আছে কেনেধৰণে হ'ব কালিলৈ অন্য বিশেষ কাৰ্যসূচী নাই পৰহিলৈ তেখেতে ৰাতিপুৱা চাফাৰী কৰিব 9 তাৰিখে চাফাৰী কৰিব তাৰপিছত যোৰহাটত কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰিব আৰু এক জনসভাত তেখেত অংশ ল'ব পানবাৰী যে অস্থায়ী হেলিপেড তাৰ পৰা কহাৰলৈকে 16 কিলোমিটাৰ সজাই পৰাই তোলা হৈছে তাত কি কি থাকিব পথৰ কাষে কাষে চাওক য'ত হেলিপেড আছে হেলিপেডৰ পৰা য'ত থাকিব তেখেতে ৰাতি নৈশ যাপন কৰিব তালৈকে 16 কিলোমিটাৰ হয় এই 16 কিলোমিটাৰ যি ডিষ্টেঞ্চ আছে মাননীয় প্ৰধানমন্ত্ৰীয়ে হয়তো গমেই নাপাব কাৰণ ৰাস্তাৰ কাষৰ যিবিলাক লোক বা বোকাখাটৰ যিসকল ৰাইজ টবুলাই আহিব তেওঁলোকে সোধা পোছা কৰি আছে কেতিয়া আহিব কিমান সময়ত পাব আৰু ইয়াৰ উপৰিও বিভিন্ন সাংস্কৃতিক দলে থলুৱা ইয়াত আমাৰ বহুত সাংস্কৃতিক দল আছে ইয়াৰ চাহ জনগোষ্ঠীৰ যথেষ্ট লোক আছে ঝুমুৰ নৃত্যৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাই আছে বিহু থাকিব মিচিং বিহু থাকিব কাৰ্বি আছে মেচ কছাৰী বা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান গায়ন বায়ন এইবিলাক থাকিব এইখনেই হৈছে বোকাখাটৰ ৰাজহুৱা খেলপথাৰ আজি সন্ধিয়া হোৱাৰ লগে লগে ইয়াত একেলগে জ্বলিব 1,00,000 চাকি বোকাখাটবাসী ৰাইজৰ সহযোগত স্থানীয় বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাৰ উদ্যোগত একেলগে হয়তো এইটো ৰেকৰ্ড হ'ব এইবাৰ হয়তো বোকাখাটত একেলগে 1,00,000 চাকি প্ৰধানমন্ত্ৰী অহাৰ পাক মুহূৰ্তত আজ কাইলৈ প্ৰধানমন্ত্ৰী যিহেতু অৱতৰণ কৰিব পানবাৰীত অহাৰ পাক মুহূৰ্তত আজি সন্ধিয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ।